নমস্কার বাতৰলৈ স্বাগতম আৰু ষ্টুডিঅত মই পাপৰি প্ৰথমটো গুৰুত্বপূৰ্ণ খবৰ গুৱাহাটীত গ্ৰেপ্তাৰ হৈছে হাত প্ৰবঞ্চক জলসম্পদৰ সাকৰি দিয়াৰ নামত লৈছিল ধন দেশপুৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে এই হাত প্ৰবঞ্চকক গ্ৰেপ্তাৰ কৰিছে কাহিলিপাৰা নয়ন হকিয়া ধৃত মঙ্গলদৈ সিরাজুল হক বখিছৰ জয়ন্ত ডেকা নলবাৰী গোবিন্দ চৌধুৰী আৰু নূৰ ইছলাম আহমেদ গ্ৰেপ্তাৰ নলবাৰী প্ৰাঞ্জল বৰ্মন আৰু গোৱালপাৰা জয়ন্ত দাস নিয়োগৰ তালিকা প্ৰস্তুত কৰাৰ সময়তে গ্ৰেপ্তাৰ পুনৰ কৈছো গুৱাহাটীত গ্ৰেপ্তাৰ হৈছে হাত প্ৰবঞ্চক জলসম্পদৰ সাকৰি দিয়াৰ নামত ধন লৈছিল এই প্ৰবঞ্চক কেইটাই দিশপুৰ আৰক্ষীয়ে ইতিমধ্যে হাত প্ৰবঞ্চকক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে আমি নামকেইটা কৈ দিছো কাহিলিপাৰাৰ নয়ন শইকীয়া মঙ্গলদৈ সিৰাজুল হক বখিছৰ জয়ন্ত ডেকা নলবাৰী গোবিন্দ চৌধুৰী আৰু নূৰ ইছলাম আহমেদ আৰু নলবাৰী প্ৰাঞ্জল বৰ্মন গোৱালপাৰা জয়ন্ত দাস নিয়োগৰ তালিকা প্ৰস্তুত কৰাৰ সময়তে গ্ৰেপ্তাৰ কৰা হৈছে এই মুহূৰ্তত আৰক্ষীয়ে জেৰা অব্যাহত ৰাখিছে হাত প্ৰবঞ্চক আৰু পুনৰবাৰ কৈছো গুৱাহাটীত আটক হৈছে হাত প্ৰবঞ্চক জলসম্পদ বিভাগত চাকৰি দিয়াৰ নামত ধনৰ কথা আহি পৰিছিল ধন দাবী কৰিছিল ধনৰ লেনদেন হাতটাকৰ প্ৰবঞ্চক ইতিমধ্যে জালত পৰিছে আৰক্ষীৰ আৰু সোধা পোছা অব্যাহত ৰাখিছে আৰক্ষীয়ে আমি পুনৰ কৈছো এই হাতটা প্ৰবঞ্চক নলবাৰীৰ আছে গোৱালপাৰাৰ বখিছৰ আৰু লগতে যিহেতু বিভিন্ন ঠাইত মঙ্গলদৈৰো আছে হাতটাকৰ প্ৰবঞ্চক বিভিন্ন ঠাইৰ পৰা আহিছে সাতজনকৈ হাতটাকৈ এই প্ৰবঞ্চকৰ নাম ইতিমধ্যে আমি কৈছো দিশপুৰ আৰক্ষীৰ জালত পৰিছে প্ৰাঞ্জল বৰ্মন নয়ন শইকীয়া আৰু মঙ্গলদৈ সিৰাজুল হক বখিষ্ঠৰ পৰা আটক হৈছে জয়ন্ত ডেকা ঠিক তেনেধৰণে গোবিন্দ চৌধুৰী নূৰ ইছলাম আহমেদ আৰু এই সাত প্ৰবঞ্চকক ইতিমধ্যে মাৰাথন জেৰা অব্যাহত ৰাখিছে আৰক্ষীয়ে গুৱাহাটীত জলসম্পদ বিভাগৰ নামত জলসম্পদত চাকৰি দিয়াৰ নামত এই সাত প্ৰবঞ্চকে ধন দাবী কৰিছিল পুনৰ এবাৰ কৈছো সাতটা প্ৰবঞ্চক ইতিমধ্যে জালত পৰিছে আৰক্ষী জালত পৰিছে জলসম্পদত চাকৰি দিয়াৰ নামত লৈছিল ধন দিশপুৰ আৰক্ষীয়ে ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে সাত প্ৰবঞ্চকক গ্ৰেপ্তাৰ কৰা হৈছে পুনৰ কৈছো নামকেইটা পুনৰ এবাৰ কৈ দিছো আমি নয়ন শইকীয়া প্ৰাঞ্জল বৰ্মন ঠিক তেনেধৰণে জয়ন্ত দাস গোৱালপাৰাৰ এজন গোৱালপাৰাৰো এজন আৰু বিভিন্ন ঠাইৰ পৰা জয়ন্ত ডেকা হৈছে বখিষ্ঠৰ ঠিক তেনেধৰণে মঙ্গলদৈৰ পৰা এজন আৰু আটাইকেই ইতিমধ্যে আৰক্ষীয়ে জালত পেলাইছে আটক কৰিছে আৰু সোধা পোছা অব্যাহত ৰাখিছে পুনৰ কৈছো আৰু এই সম্বন্ধীয় যিহেতু খবৰ বৰ্তমান এটা চৰ্চাত আছে চাকৰি নামত ধন লোৱাৰ এটা খবৰ যিহেতু চৰ্চাত আছে এই মুহূৰ্তলৈকে ভিক্টৰ দাস তাৰ মাজতে সাতটাকৰ প্ৰবঞ্চক আৰক্ষীৰ জালত পৰিছে গতিকে নিশ্চিতভাৱে এই এটা অতি গুৰুত্বপূৰ্ণ কথা অতি গুৰুত্বপূৰ্ণ তথ্য আমি এই মুহূৰ্তত আমাৰ সাংবাদিক ভাস্কৰ জ্যোতি হাজৰিকাৰ সৈতে সংযুক্ত হৈছো ভাস্কৰ আপোনাৰ পৰা আমি জানিব বিচাৰিম সাত প্ৰবঞ্চক জালত পৰিছে আৰক্ষীয়ে সোধা পোছা অব্যাহত ৰাখিছে শেহতীয়া কি খবৰ আপোনাৰ হাতত আছে ভাস্কৰ আপুনি মোক শুনিছে যদি ভাস্কৰ এই মুহূৰ্তত আমি পুনৰবাৰ ক'ম আৰু লগতে ভাস্কৰৰ সৈতে সংযুক্ত হ'বৰ বাবে আমি চেষ্টা অব্যাহত ৰাখিম আমি পুনৰ কৈছো হাত প্ৰবঞ্চক পুনৰ কৈছো যে চাকৰি নামত ধন লোৱা যিহেতু প্ৰায় চাকৰি নামত যিসমূহ নিযুক্তি পৰীক্ষা অনুষ্ঠিত হয় প্ৰায়বাৰে কোৱা হয় যে সম্পূৰ্ণ স্বচ্ছ হ'ব নিকা হ'ব কিন্তু চাকৰি নামত যি যি দালালি কাম চলি আছে মুখ্যমন্ত্ৰীগৰাকীয়ে বাৰম্বাৰ দুৰ্নীতি নিবাৰণ শাখাৰো অভিযান চলা দেখিবলৈ পোৱা গৈছে মুখ্যমন্ত্ৰীগৰাকীও ইতিমধ্যে এই সন্দৰ্ভত যথেষ্ট কঠোৰ স্থিতি গ্ৰহণ কৰিছে দালাল ৰাজ নথকা হ'ব এনেধৰণৰ বহুত কথা কোৱা হৈছে কিন্তু তাৰ মাজত সক্ৰিয় হৈ থাকে এটা দালাল চক্ৰ সক্ৰিয় হৈ থাকে এটা প্ৰবঞ্চকৰ দল এই মুহূৰ্তত সংযুক্ত হৈছো ভাস্কৰ ফোন যোগে আপোনাৰ সৈতে অধিক জানিম আপোনাৰ পৰা নিশ্চয়কৈ বাপৰি চাওক আজি কিছুমান পূৰ্বে দিশপুৰ আৰক্ষীৰ এটা দলে অভিযান চলাইছিলে যি বৰবাৰীত থকা এটা লজত আৰু সেই লজৰ পৰা এই সাতজন দালালক আটক কৰা হৈছে কাৰণ তেওঁলোকে আমি শেহতীয়াকৈ জানিব পাইছো জলসিঞ্চন আৰু জলসম্পদ দুয়োটা বিভাগতে আচলতে তেওঁলোকে এই যি চাকৰি নামত আনুষংগৰ চেষ্টা চলাইছিলে আৰু যি ডি বি লজ বুলি এটা লজ আছিলে সেই লজটোৰ পৰা তেওঁলোকক এই মুহূৰ্তত আটক কৰি লোৱা যাছে আমি সোধপোছ কৰি থকা হৈছে তেওঁলোকৰ পৰা এটা লেপটপ আৰু বহুজ্যোতি নথি পত্ৰ আচলতে তেওঁলোকৰ পৰা উদ্ধাৰ কৰা বুলি আমি জানিবলৈ পাইছো কাৰণ যিহেতু নামকেইটা আপুনি ইতিমধ্যে কৈছে সেই আটাইকেইটা আচলতে দালালে আচলতে সেই লজটোৰ কেইবাটাও কথা বুক কৰিছিলে আৰু কেইবাটাও কথা বুক কৰি আচলতে সেই যি যি লজ যি সমগ্ৰ যি যি লজ সেই যি যি লজৰ কেইবাটাও কথা তেওঁলোকে বুক কৰিছিলে পৃথক থকা আছিলে আৰু তেওঁলোকৰ পৰা আচলতে এজনে যি টাইপ কৰি থকা বুলি কৈছিল অৰ্থাৎ সেয়া হয়তো নিযুক্তি পত্ৰ হ'ব পাৰে এনেকুৱা ধৰণৰ সন্দেহ কৰা হৈছে বা যিহেতু আৰক্ষীয়ে এই মুহূৰ্তলৈ কোনো ধৰণৰ তথ্য দিব বিচৰা নাই যিহেতু তেওঁলোকে সোধা পোছা অব্যাহত ৰাখিছে কিন্তু কথাটো হৈছে সকলোৱে জ্ঞাত শেহতীয়াকৈ যিধৰণে নিযুক্তি কেলেংকাৰীটোৱে আচলতে টুইটাৰত লিখাৰ বাবে গ্ৰেপ্তাৰ হ'ব লগা ভিক্টৰ দাস তাৰপাছতেই গোটেই ৰাজ্যজুৰি ইয়াক লৈ আচলতে তীব্ৰ প্ৰতিক্ৰিয়া সৃষ্টি হৈছিল তাৰ মাজতে কিন্তু আজি কিছু সময় পূৰ্বে এই যে দিশপুৰ আৰক্ষীয়ে যি সাতসকলক আটক কৰিলে
ক্ষেত্রত মুখ্যমন্ত্রী গড়াকে এটা কথা কয় যে সাকরি দিয়া নামত কোনো টকা লব নোৱাৰিব দালাল রাজ নাইকিয়া করা হব কিন্তু উৎখাত করা হব এনে ধরনের কথাবোৰৰ মাজতো কিন্তু এটা চক্র সদায় সক্রিয় ৰূপত থাকে আরক্ষী বা সরকার হয় কেবলটি দালাল পক্ষ উৎখাত করার ব্যবস্থা যেটা উলায় সেই দালাল পক্ষ যে দালাল পক্ষ প্রত্যেকবার যেটা সরকারি নির্দেশিত প্রক্রিয়া পরীক্ষা আরম্ভ হয় সেসময় তেওঁলোকে এনেদরে দা করেছে আর যেহেতু সেহেতু এই জলসম্পদভাবে আরক্ষী আটক করেছে সোধা পোছা অব্যাহত রাখিছে জেরা চলাই থকা হয়েছে আর কিছু আপত্তিজনক নথিপত্র ইতিমধ্যে আরক্ষী জব্দ করেছে একটা ল্যাপটপ জব্দ করেছে বলে জানিব পৰা গৈছে দহ মিনিটৰ বাবে সদন স্থগিত ৰখা হল মাধ্যম বিতৰ্কক লৈ সদন স্থগিত মাধ্যমক লৈ বাক বিতণ্ডা সদনত অসমৰ শিক্ষাৰ বাবে ভয়ংকৰ দিন বিজেপিয়ে মাতৃভাষা ধ্বংস কৰিব বিচাৰিছে তৃতীয় শ্ৰেণীৰ পৰা গণিত বিজ্ঞান ইংৰাজী মাধ্যম ৰাষ্ট্ৰ শিক্ষা নীতি পৰিপন্থী এনেধৰণে ভৰত নৰহে মন্তব্য দিছে আৰু তাৰ বাবে দহ মিনিটৰ বাবে ইতিমধ্যে যিহেতু সভা বা সদন স্থগিত ৰখা হৈছে মাধ্যম বিতৰ্কক লৈ সদন স্থগিত মাধ্যম বিতৰ্কক লৈ বিৰোধীয়ে মাত মাতিছে বিৰোধীয়ে বহুখিনি কথা ইতিমধ্যে বিৰোধীয়ে কৈছে প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে মাধ্যম বিতৰ্কক লৈ বিশেষকৈ যি সিদ্ধান্ত গ্ৰহণ কৰিছে সেই অনুপাতে বিৰোধিতা কৰিছে বিৰোধীয়ে বিৰোধিতা কৰিছে আৰু লগতে এই কথা উল্লেখ কৰিছে যে বিজেপিয়ে মাতৃভাষা ধ্বংস কৰিব বিচাৰিছে আৰু তাৰোপৰি কোৱা হৈছে যে তৃতীয় শ্ৰেণীৰ পৰা গণিত বিজ্ঞান ইংৰাজী মাধ্যম ৰাষ্ট্ৰ শিক্ষা নীতিৰ পৰিপন্থী বুলি ভৰত নৰহে উল্লেখ কৰিছে আৰু তাৰ পিছতে বিতৰ্কৰ মাজতে সদন স্থগিত ৰখা হৈছে দহ মিনিটৰ বাবে মৰিগাঁৱৰ মৈৰাবাৰীত পুনৰ গ্ৰেপ্তাৰ হৈছে জেহাদী আনচাৰুল বাংলা টীমৰ দুই সদস্যক গ্ৰেপ্তাৰ কৰা হৈছে গ্ৰেপ্তাৰ হৈছে ইকৰামুল হুছেইন মুছাদ্দিক হুছেইন মৈৰাবাৰীৰ চহৰীয়া পামৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে দুয়োকে মুছাদ্দিকৰ ঘৰ মৈৰাবাৰীৰ চহৰীয়া পামত ইকৰামুলৰ ঘৰ হৈছে নগাঁৱত দুয়োজনে মুফতি মুস্তাফাৰ সৈতে জড়িত বুলি জানিব পৰা গৈছে ইমামৰ বেশত আছিল দুই জেহাদীৰ সদস্য পুনৰবাৰ কৈছো মৰিগাঁৱৰ মৈৰাবাৰীত পুনৰ গ্ৰেপ্তাৰ হৈছে জেহাদী আনচাৰুল বাংলা টীমৰ দুই সদস্যক গ্ৰেপ্তাৰ কৰা হৈছে গ্ৰেপ্তাৰ হৈছে ইকৰামুল হুছেইন মুছাদ্দিক হুছেইন মৈৰাবাৰীৰ চহৰীয়া পামৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে দুয়োকে আর মুছাদ্দিকর ঘর মৈরাবাড়ির সহরিয়া পামত ইকরামুলর ঘর হয়েছে নগাঁও দুইজনে মুফতি মুস্তাফার সঙ্গে জড়িত ইমামর বেশত আছে দুই জেহাদীর সদস্য আমাক অধিক জানাব আমার সাংবাদিক পবন জ্যোতি ডেকায় আটক কৰিবলৈ সক্ষম হৈছে মৰিগাঁও আৰক্ষী আৰু এই গোটেই নেতৃত্ব দিছিল মৰিগাঁও ডি এছ পি মেমে আৰু তেখেতৰ পৰা আমি জানিবলৈ চেষ্টা কৰিম আচলতে কি কি তথ্য আমাক অৱগত কৰিব বা কেনেধৰণে কি কি গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হয় আমি এজনক ধৰিছোঁ চহৰীয়া পামৰ পৰা মৈৰাবাৰী মুছাদ্দিক হুছেইন আৰু এজন ধৰিছোঁ নগাঁৱৰ ভকতগাঁৱৰ টাকৌবাৰী বুলি তাৰ পৰা ধৰিছোঁ তেখেতৰ নাম ইকৰামুল ইছলাম তেখেতসকলক এতিয়ালৈকে আমি মুস্তাফাই যিটো ট্ৰেইনিং এৰেঞ্জ কৰিছিলে ইয়াতে অৰ্গেনাইজ কৰিছিলে মিলনপুৰ টাউনত মৰিগাঁৱৰ তাতে তেখেতসকলো আছিলে ভাগ লৈছিলে
গতিকে তেখেতসকল রেডিকেলাইজ হৈছে বুলি আমি ইতিমধ্যে গম পাইছোঁ। গতিকে সেই ভিত্তিত আমি তেখেতসকলক এরেস্ট কৰিছোঁ। ট্ৰেইনিংটো একজেক্ট ডেটটো আমি ক'ব নোৱাৰিম, কাৰণ সেইটো যোৱা বছৰ অক্টোবৰ মানত কৰিছিলে। মুস্তাফাই অৰ্গেনাইজ কৰিছিল, তাত এ বি টি মেম্বাৰ আহিছিল বুলি আমি গম পাইছোঁ। সেইখিনি এতিয়ালৈকে আমি তেওঁলোকৰ নাম দুজন মেহবুবুৰ আৰু উছমান বুলিয়ে গম পাইছোঁ। বাকীখিনি আমি সোধপোছ হাৰ্ডাৰ ইনভেষ্টিগেশ্যনৰ পিছত গম পাওঁ কোন দেশৰ নাগৰিক বা ক'ৰ হয় কিবা তথ্য পাইছোঁ। এতিয়ালৈকেতো আমি তেওঁলোকক বাংলাদেশী বুলি সন্দেহ কৰি আছোঁ, দেখা যাব ফাৰ্ডাৰ ইনভেষ্টিগেশ্যনত। আৰু যোৱাকালি অভিযানটো ক'ত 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 চলাইছিল আৰু ক'ৰ পৰা গ্ৰেপ্তাৰ হৈছে? চহৰীয়া পাম আৰু নগাঁৱৰ ভকতগাঁৱৰ পৰা আমি আনিছোঁ। চহৰীয়া পামৰজনক কেনেধৰণৰ কাৰ্যকলাপৰ সৈতে জড়িত আছে? চহৰীয়া পামৰ যিজন মুছাদ্দিক হুছেইন, মই ক'লোৱে তেওঁ ট্ৰেইনিঙতেই মানে ভাগ লৈছিলে, আৰু তাতে যিজন আবু তালহা বুলি আছিলে আলমগীৰ মৈৰাবাৰীত কিছুদিনৰ কাৰণে আছিলে, তাত মুস্তাফাৰ মাদ্ৰাছাত আছিলে। তো তেখেতসকল এওঁলোকৰ দাদাকৰ ঘৰতে ভাড়াত আছিলে, আৰু আবু তালহাই লগতো তেওঁলোকৰ অলপ জড়িত বুলি আমি গম পাইছোঁ। মুজাম্মিল নাই এতিয়ালৈকে কৰা নাই, কাৰণ তেখেতৰ ইনভলভমেণ্ট আমি এতিয়ালৈকে পোৱা নাই, পালে আমি তেখেতকো কৰিম। মৰিগাঁৱত এতিয়ালৈকে সাতজন হ'ল, সাতজনৰ এজন আমি জুবেনাইলত কৈছে, বাকী ছজন হৈছে। কিছুমান জেহাদী সংক্ৰান্তত কিতাপ পাইছোঁ আৰু মোবাইল পাইছোঁ, তাতে আমি কিছুমান এপ পাইছোঁ, সেইবিলাক। তেখেতসকল এ বি টিৰ সৈতে সক্ৰিয়ভাৱে মানে প্ৰত্যক্ষভাৱে জড়িত আছিল নে পৰোক্ষভাৱে জড়িত আছিল? এতিয়া সেইবিলাক আমি ফাৰ্ডাৰ ইনভেষ্টিগেশ্যনত পাম পিছলৈ, গতিকে আমি এতিয়াই ক'ব নোৱাৰিম, সেইখিনি তদন্ত কৰা হ'ব। নিশ্চয়কৈ নিশ্চয়কৈ এনেদৰে আচলতে যি জেহাদী গ্ৰেপ্তাৰ হোৱাৰ পিছত আচলতে এনেদৰে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে আমাৰ আৰক্ষী বিষয়াগৰাকী। আৰু মৰিগাঁৱত গ্ৰেপ্তাৰ হোৱা জেহাদীৰ নগাঁও লিংক আছে। নগাঁৱৰ ভকতগাঁও টকৌবাৰীত ঘৰ মৰিগাঁও আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰা জেহাদী ইকৰামুল হুছেইনৰ। শনিবাৰে নিশাই মৰিগাঁৱৰ পৰা অহা আৰক্ষীৰ দলে গ্ৰেপ্তাৰ কৰিছিল ইকৰামুলক। টকৌবাৰী ঘৰৰ পৰা গ্ৰেপ্তাৰ কৰিছিল জেহাদী ইকৰামুলক। নগাঁৱৰ গৰৌমাৰী মছজিদৰ ইমাম আছিল ধৃত ইকৰামুল। মৈৰাবাৰী মাদ্ৰাছাত পাঠদান কৰিছিল ইকৰামুলে। আনচাৰুল বাংলাৰ সৈতে থকা লিংকৰ কথা আৰক্ষীয়ে গম পোৱাৰ পিছতে আত্মগোপন কৰিছিল ইকৰামুলে। ইকৰামুল হুছেইনক গ্ৰেপ্তাৰৰ পিছতে নগাঁৱত তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। আমি এই মুহূৰ্তত মৰিগাঁৱত যে জেহাদী গ্ৰেপ্তাৰ হৈছে সেই সন্দৰ্ভত আমাৰ সাংবাদিক পৱনজ্যোতি ডেকাই সবিস্তাৰে কৈছিল, কিন্তু সেই মৰিগাঁৱৰে গ্ৰেপ্তাৰ হোৱা এটা জেহাদী নগাঁৱৰ সৈতে লিংক আছে। নগাঁৱৰ ভকতগাঁও টকৌবাৰীত ঘৰ মৰিগাঁও আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰা জেহাদী ইকৰামুল হুছেইনৰ। শনিবাৰে নিশাই মৰিগাঁৱৰ পৰা অহা আৰক্ষীৰ দলে গ্ৰেপ্তাৰ কৰিছিল ইকৰামুলক। টকৌবাৰী ঘৰৰ পৰা গ্ৰেপ্তাৰ কৰিছিল জেহাদী ইকৰামুলক। নগাঁৱৰ গৰৌমাৰী মছজিদৰ ইমাম আছিল ধৃত ইকৰামুল। মৈৰাবাৰী মাদ্ৰাছাত পাঠদান কৰিছিল ইকৰামুলে। আনচাৰুল বাংলাৰ সৈতে থকা লিংকৰ কথা আৰক্ষীয়ে গম পোৱাৰ পিছতে আত্মগোপন কৰিছিল ইকৰামুলে। ইকৰামুল হুছেইনক গ্ৰেপ্তাৰৰ পিছতে এতিয়া নগাঁৱত তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। যান বাহনৰ নথি পত্ৰ তালাচীৰ নামত নিৰীহ লোকৰ ওপৰত মাৰপিটৰ ঘটনাক লৈ মেৰাপানীত তীব্ৰ চঞ্চলৰ সৃষ্টি হৈছে। ঘিলাধাৰী আৰক্ষীয়ে পুনৰ যেন লজ্জানত কৰিলে অসম আৰক্ষীক। হেলমেট, ড্ৰাইভিং লাইচেন্স আৰু বাইকৰ সকলো নথি পত্ৰ থকাৰ পাছতো ঘিলাধাৰী আৰক্ষীৰ এজন প্ৰৱেশনাৰী উপ পৰিদৰ্শকৰ নেতৃত্বত অসম আৰক্ষীৰ এজন জোৱানে বাইক চালকজনক তালাচীৰ স্থানৰ পৰা নাতি দূৰৈত বাইকখন ৰখোৱাৰ অজুহাততে মাৰপিট কৰি অন্য গোচৰ লগোৱাৰ ভাবুকি দিয়ে। উল্লেখযোগ্য যে পাৰ্থজ্যোতি দলে নামৰ লোকজনে আত্মীয়ৰ অস্ত্ৰোপচাৰৰ কাৰণে খৰখেদাকৈ গোলাঘাটত গৈ থকা অৱস্থাত উষা গৰঙাৰ পাঁচ আলিত আৰক্ষীয়ে মাৰপিট কৰে। যান বাহনৰ নথি পত্ৰ তালাচীৰ নামত নিৰীহ লোকৰ ওপৰত মাৰপিটৰ ঘটনাক লৈ এতিয়া তীব্ৰ চঞ্চলৰ সৃষ্টি হৈছে। ঘিলাধাৰী আৰক্ষীয়ে পুনৰ যেন লজ্জানত কৰিলে অসম আৰক্ষীক। হেলমেট, ড্ৰাইভিং লাইচেন্স আৰু বাইকৰ সকলো নথি পত্ৰ থকাৰ পাছতো ঘিলাধাৰী আৰক্ষীয়ে এজন প্ৰৱেশনাৰী উপ পৰিদৰ্শকৰ নেতৃত্বত অসম আৰক্ষীৰ এজন জোৱানে বাইক চালকজনক তালাচীৰ স্থানৰ পৰা নাতি দূৰত বাইকখন ৰখোৱাৰ অজুহাততে মাৰপিট কৰি অন্য গোচৰ লগোৱাৰ ভাবুকি দিছে। পুলি বাগানৰ পৰা ওলাই গৈ আছোঁ তাৰপিছত এয়া আৰু কিখিনি ছিগনেল দিছে, তাৰপিছত মই পোককৈ অলপ 50 মানৰ আহি আছিলোঁ, 50 মানত গাড়ী আগত ৰখাই দিলোঁ। তাৰপিছত মোক কৈছে তোমাৰ মোৰ চা লাইচেঞ্চ আছে, মই ৰখি দিছোঁ। মই কিবা বে আইন কৰিছোঁ আপোনালোকৰ যদি ৰখোৱাটো মই নাই মনা, তেতিয়াহ'লে বেলেগ কথা। পুলিচে ছিগনেল দিলে আপুনি ৰখিব লাগে? নাই, মই ৰখিছোঁ, মই আকৌ এই গাড়ী আকৌ ৰখি দিছোঁ মই। তাৰপিছত মোক ডাইৰেক্ট আহি পিনি ইয়াত পিটিয়ে দিছে এতিয়া আপুনি বোলে প্ৰশাসনৰ আইন নাই মনা। মোক কি প্ৰশাসনৰ, মই হেলমেট পিন্ধা নাই, লাইচেঞ্চ নাই, মই ইহঁতকতো কিবা তৰ্কাতৰ্কি কৰা নাই নহয়। এতিয়া কি আপোনাৰ ওপৰত কিবা কেছ দিম বুলি
অসম সাহিত্য সভাৰ পৰৱৰ্তী সভাপতি পদক লৈ চৰ্চা অব্যাহত থকাৰ সময়তে শিৱসাগৰত য়েছে দৰজে ঠংচি উপস্থিত হয়। উজনি অসম ভ্ৰমণ কৰি শাখাসমূহৰ সমৰ্থন আদায় কৰিবলৈ আৰু জ্যেষ্ঠজনৰ পৰামৰ্শ ল'বলৈ উপস্থিত হৈছে প্ৰসিদ্ধ সাহিত্যিক য়েছে দৰজে ঠংচি। দেওবাৰৰ পৰা শিৱসাগৰত বাহৰ পাতি থকা য়েছে দৰজে ঠংচিয়ে সোমবাৰে পুৱাই উপস্থিত হয় অসম সাহিত্য সভাৰ প্ৰাক্তন সভাপতি তথা বিশিষ্ট কথাশিল্পী ইমৰাণ শ্বাহৰ বাসগৃহত। য়েছে দৰজে ঠংচিয়ে ইমৰাণ শ্বাহক সাক্ষাৎ কৰি বিভিন্ন গ্ৰন্থৰ সন্দৰ্ভত আলোচনা কৰাৰ সমান্তৰালকৈ সাহিত্য সভাৰ পৰৱৰ্তী অধিৱেশনৰ সন্দৰ্ভতো আলোচনা কৰে। থংচিক নিজৰ বাসগৃহত পাই ভাল লগা বুলি উল্লেখ কৰিলে ইমৰাণ শ্বাহে। সাৱধানেৰে খোজ দিবলৈও পৰামৰ্শ দিলে থংচিক। বহুত এদিনৰ পৰা লগ পাম পাম বুলি ভাবি আছিলোঁ আৰু এই খৰ ছাৰৰ খৰখন দৰ্শন কৰিম বুলি বহুত বছৰৰ পৰা মনত আহা পুহি ৰাখি আছিলোঁ। আজি সাৰ্থক হ'ল। শিৱসাগৰৰ প্ৰায় নহেন্দ্ৰ পাৰ্দন ডাঙৰীয়া যিহেতু প্ৰাৰ্থী, গতিকে ইয়াৰ সঁহাৰি মিক্স সঁহাৰি ভাতৃপ্ৰতিম মানুহ। মই থংচি ঘৰলৈও গৈছোঁ, তাত থাকি গৈছোঁ। কিন্তু আজি নিজৰ ঘৰত পোৱাৰ পিছত যিটো অনুভৱ হৈছে, উপলব্ধি হৈছে, সেইটো অভূতপূৰ্ব, ভাল লাগিছে। ৰাজ্যৰ পৰা অসম বিধানসভাৰ শৰৎকালীন অধিৱেশন আৰম্ভ হৈছে। পাঁচদিনীয়াকৈ অনুষ্ঠিত হ'ব এই অধিৱেশন। বিধানসভাত উত্থাপন হ'ব 19খনকৈ বিধেয়ক। 48খন পুৰণি আইন বাতিলৰ বাবে উত্থাপন কৰিব চৰকাৰে। পুনৰ কৈছোঁ, আজিৰ পৰা অসম বিধানসভাৰ শৰৎকালীন অধিৱেশন। পাঁচদিনীয়াকৈ অনুষ্ঠিত হ'ব এই অধিৱেশন। বিধানসভাত উত্থাপন হ'ব 19খন বিধেয়ক। 48খন পুৰণি আইন বাতিলৰ বাবে উত্থাপন কৰিব চৰকাৰে। এটা আৰ্টিকল তেখেতৰ নামত ওলাইছিলে, কেঞ্চাৰ অন দ্য ৰাইজ ইন নৰ্থ ইষ্ট ইণ্ডিয়া। আৰু সেই আৰ্টিকলটো পঢ়াৰ পাছত আচলতে আমাৰ এটা ছাৰ আমাৰ ডিসিশন নিদিলে, আমাৰ ডিসিশনটো নিদিলে, গতিকে আমি এটা ওয়াক আউট কৰিম। আমাৰ পাৰ্লামেণ্টৰী এজন মানুহৰ ঘৰ ভাঙি দিলে, সেই মানুহজনৰ যিটো অৱস্থা হয় আজি এই শোণিতপুৰৰ সেই ঘৰ ভঙা মানুহখিনিক মাননীয় অধ্যক্ষ মহোদয় তেখেতসকলৰ মনৰ কথা সোধক। আপোনালোকে বিষয়টো অন্যফালে লৈ যাই থাকিব নালাগে। বিষয়টো হল কি, আপুনি যিটো উত্থাপন কৰিছে বৰ্তমানৰ এভেকশ্যন হৈ থকা, তাৰ কাৰণে দিনটোৰ আমাৰ বিজনেছটো সাসপেন্ড কৰিব লাগে। হাউচটো কথা পাতিব, বিষয়টো গুৰুত্বপূৰ্ণ, তাক মই ইগনোৰ কৰা নাই, কিন্তু সেইটোৰ কাৰণে আমি দিনটো স্থগিত মানে ৰাখিব পৰা পৰ্যায়ত নাই। আৰু যিটো এডমিচিবিলিটি হ'ব লাগে প্ৰকাশিত কেঞ্চাৰ অন দা ৰাইজ ইন নৰ্থ ইষ্ট ইণ্ডিয়া ডক্টৰ ধৰ্মকান্ত কুম্ভকাৰে যি এটা আৰ্টিকল লিখিছিলে, সেই আৰ্টিকলটো পঢ়ি আমি সঁচাকৈয়ে এটা আলোচনাৰ বিষয়বস্তু হ'ব লাগে বুলি মই ভাবোঁ। যে আমাৰ ভাৰতবৰ্ষৰ ভিতৰত নৰ্থ ইষ্টৰ ৰাজ্যকেইখনতে কেঞ্চাৰ ৰোগটো বেছি। মহোদয়, আমি এই বিষয়ে যিটো বিষয়বস্তু সেইটো আলোচনা হ'ব। কোনটো আপোনাৰ কক্ষত যিটো আলোচনা হৈছিল তেওঁলোকে তাত মানি আহিছিলে? তাত মানি আহিছিলে তেওঁলোকে, গতিকে আলোচনাটোত আমি অংশগ্ৰহণ কৰিম। ইয়াত আহি পেলাই তেওঁলোকে মানা নাই বেলেগ কথা। আপোনাৰ ওচৰততো আমি যেনেকে কথাটো দিছোঁ চৰকাৰে কৰিব, তেওঁলোকেও মানি আহিছিলে। আপোনাৰ ওচৰততো কৈছিল যে হ'ব বেলেগ ডিভাইজত আনিব লাগে বুলি। নাই, তেওঁলোকে তেওঁলোকৰ বিষয়ৰ ওপৰত কৈছিল যে বেলেগ ডিভাইজত আনিলে আমি মানিছো। তাত মানি আহিছিল আপোনাৰ ওচৰত, ইয়াত আহি তেওঁলোকে মানিছিলে কৈছো। যেতিয়া ডিছকাশ্যন আমিও ভাগ লওঁ, সেইকাৰণে মোৰ বিষয়ৰ ওপৰত আলোচনা কৰাত আপত্তি নাই। কিন্তু মোৰ কথাটো হ'ল এডজৰ্নমেণ্টৰ ক্ষেত্ৰত। তো মাননীয় অধ্যক্ষ মহোদয়, ই আচলতে এটা বহুত গুৰুতৰ বিষয় যে আমাৰ নৰ্থ ইষ্টত কেঞ্চাৰ ইমান বেছিকৈ বাঢ়ি আহিছে যে আমি ৰাতিপুৱা যেতিয়া বহি অফিচত বহি থাকোঁ তেতিয়া প্ৰায় কেঞ্চাৰ বেমাৰীয়ে আমাৰ ওচৰত, বিধায়কসকলৰ ওচৰত ওলাইহি, মই ভাবোঁ সকলোৰে ওচৰত যায়। আৰু তেতিয়াই আচলতে এই গম পোৱা যায় যে ইমান কেঞ্চাৰ বৃদ্ধি হৈছে। আৰু এটা কেঞ্চাৰ অসুখ যাৰ হয়, যাৰ ঘৰত হয়, গোটেই পৰিয়ালটো
ধ্বংসৰ মুখলৈ ঠেলি দিয়ে। মাটি বাৰী গৰু প্ৰথম গৰু বেচাৰ পৰা আৰম্ভ কৰিব, তাৰপিছত মাটি বাৰী বিকিব, গোটেই সৰ্বশান্ত হৈ যায়। পাছত কেঞ্চাৰ ৰোগীজনো কিন্তু তেওঁৰ চিকিৎসা মানে ভাল হৈও নুঠেগৈ। আৰু ইয়াৰ কাৰণবিলাক যে আমাৰ নৰ্থ ইষ্টতে কিয় কেঞ্চাৰৰ বেছি কাৰণ, এই আৰ্টিকলটোত আমাৰ ডক্টৰ ধৰ্মকান্ত কুম্ভকাৰ আৰ্টিকলত আই চি এম আৰৰ ৰিপৰ্ট কিছুমান কোট কৰিছে যে ইয়াৰ কাৰণে আমাৰ যি নৰ্থ ইষ্টৰ খাদ্যাভাস আছে, ফুড হেবিটছ আছে, সেইবিলাকো এটা প্ৰধান কাৰণ। কনজামশ্যন অফ টবেক, আমাৰ নৰ্থ ইষ্টৰ মানুহে টবেক খুব খায়, আটাইতকৈ দেশৰ ভিতৰতে বেছি খায়। আৰু এই কেঞ্চাৰৰ যিসকল কেঞ্চাৰাৰ মানে যিসকল কেঞ্চাৰ ৰোগী তেখেতৰ 49.1% আৰ ডাইৰেক্টলি ৰিলেটেড টু টবেক কনজাম্পশ্যন। আৰু পোনপটীয়া সম্প্ৰচাৰ আমি বিধানসভাৰ পৰা দেখুৱালোঁ আৰু ইয়াৰে সৈতে বাতৰিৰ পৰা বিদায় লৈছোঁ। নমস্কাৰ।